গুড মর্নিং পুনর্বার স্বাগতম জানাইছো মোর অন্য এটি ভিডিও লই আর এইয়া সব শিলংৰ ৰাতিপা বহুত ৰদ ওলাইছে কিন্তু গাদ লাগা নাই এই সব এতিয়া আমি গৈ আছো কত হা এতিয়া আমি গৈ আছো গ্লাছৰ মসজিদ সব শিলংৰ ঘৰবিলাক দেখিলে এনেকুৱা লাগে যেন আজিকালিৰ ভিতৰতে ৰং কৰিছে প্ৰায় সকলোবিলাক ঘৰৰে ৰংবিলাক ধুনীয়া হৈ আছে আৰু আহি আহি গ্লাছৰ মসজিদৰ গেট পালোঁ গ্লাছৰ মসজিদটো শিলংৰ মদিনা মসজিদ বুলিও জনা যায় বহুত ডাঙৰ আৰু ধুনীয়া মসজিদ হয় চাৰি মহলীয়া মসজিদটো ইমানেই ডাঙৰ যে প্ৰায় 2000 মানুহ একেলগে নামাজ পঢ়িব পাৰে 2012 চনত অপেন কৰা মসজিদটো প্ৰায় 121 ফুট ওখ হয় আৰু এই মসজিদটো বনাওঁতে শ্বিলঙৰ মুছলিম মানুহবিলাকৰ লগতে শ্বিলঙৰ হিন্দু আৰু খ্ৰীষ্টিয়ান মানুহবিলাকো বহুত সহায় কৰিছিল এইটো চাইডেদি লেডিছৰ এণ্ট্ৰি আৰু এইটো চাইডেদি জেন্সৰ এণ্ট্ৰি ইয়াৰ কমপ্লেক্সটো ইমানেই ডাঙৰ যে মসজিদটোৰ লগতে এখন কলেজ আছে এখন ল কলেজ আছে আৰু এখন মাদ্ৰাছা আৰু ইছলাম ধৰ্মৰ লাইব্ৰেৰীও আছে চাৰিওফালৰ পৰিৱেশটো খুবেই ধুনীয়া লেডিছৰ নামাজ পঢ়াৰ কাৰণে সুকীয়া ব্যৱস্থাও আছে এইখিনি হৈছে সন্মুখৰ ঠাই আৰু ইয়াতে ঈদৰ নামাজ পঢ়ে